हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल सजित पल्टी। मोर चैनल तो नेटा भिडिओ आपनको स्वागत जनाइछो। आरो बहुत दिन भिडिओ अपलोड नाइ दिया हले, आरो मुठमत अलम प्रब्लेम होय आसे। सो माजे आको हिस आपनलकर बारे नतुन दा टपिक ले। तो टपिक तो होइसे माने कि होइसे एतु सीजन माने प्राय जे ब्लग माने भाइरल दिस से होय थके बा भाइर प्रब्लेम। तो सिचुएशन ब्लगर पर आपनलके केनेका हात हाय करबो म तारे एकदम न पाय कथा कम। सो ভিডিওটো হেকলকে সব চ্যানেল লৈ নতুন আছে যে চ্যানেল লৈ সাবস্ক্রাইব কৰি লব। তো বলো কিতে আমি আজি ভিডিওটো আৰম্ভ কৰো। আৰু যি বিলাক ভাইৰাল প্ৰবলেম হয় হে বিলাক প্ৰায় আপোনাৰ দ্বিতীয় সপ্তাহৰ পৰা প্ৰায় তৃতীয় চতুৰ্থ সপ্তাহ লৈকে মানে কন্টিনিউ থাকি যায়। আৰু তাৰ পিছৰ পৰা যদি আপুনি মেডিসিন নখুৱায় সো তেতিয়া আপোনাৰ বেমাৰটো ঠিক হৈ যায় বাৰু। কিন্তু যদি আগতীয়াকৈ যদি নিৰাপত্তাটো যদি আপোনালোকে হেৰি কৰি থয় তো তেতিয়া মানে মৰ্টেলিটি পাৰ্চেণ্টেজটো অকণমান কম হ'ব বুলি মই ভাবোঁ। সো প্ৰায় মোৰ আজি 15 দিন হ'ল আৰু পোৱালি প্ৰায় 12 দিনমানৰ পৰা 12 13 14 15 সো 3 দিনত প্ৰায় মোৰ 300 মান পোৱালি বৰ্তমান মৰ্টেলিটি হৈ গৈছে অলৰেডি। সো মই কোনো মেডিচিন লগোৱা নাই হ'লে যিহেতু বেছ মানে কিডনী হেৰি প্ৰব্লেম হয়। সো ভাইলিচিজৰ কাৰণে কোনো ৰিস্ক ল'ব বিচৰা নাই হ'লে। সো মই কোনো মেডিচিন লগোৱা নাই হ'লে বাৰু। হ'লেও মই দুই এদিনৰ আগত মানে দুটা মেডিচিন লগাইছিলোঁ। চ' অলপমান কম হৈছে বুলি ভাবিছোঁ আৰু যিহেতু দিনটো পাৰ হৈছেগৈ তো অলপমান কমিছে বাৰু এতিয়া। চ' মই আপোনালোকক সেই দুটামান মেডিচিনৰ নাম ক'ম, চ' আপোনালোকে জানি ল'ব। সেই দুপৰ টেঙা পাত আৰু গুড় লগত দি পিহি পিনে তাৰ ৰসটো খুৱাব লাগিব। আৰু সেইটো আপোনালোকে খোৱালে মানে সেইটো দুপৰীয়া টাইমত খুৱাব লাগিব, যিটো আপোনাৰ ইভিনিং। তো সেইটো টাইমত যদি খুৱায় তেতিয়াহে মানে দুপৰ টেঙাৰ পাতটোৱে কাম কৰে। চ' আপোনালোকে খুৱাই চাব পাৰে দুপৰ টেঙা। আৰু মই ভাবোঁ ইয়াৰ ফল ভাল আৰু এণ্টিবেক্টেৰিয়েল যদি কিছুমান ভাইৰাছ, চ' এই দুপৰ টেঙা পাতটোৰ পৰাও ভাল হৈ যায়। আপোনাৰ কিডনীত যদি কিবা প্ৰব্লেম থাকে পোৱালিবিলাকৰ, চ' কিডনী প্ৰব্লেমো ভাল হ'ব মই আশা কৰিছোঁ। আৰু নেক্সট যিটো মেডিচিন আছে চ' সেইটোৰ লগত আমি কথা পাতিছোঁ। নেক্সট যিটো মেডিচিন আছে সেইটো ৰেনোপ্লাছ হয়। ৰেনোপ্লাছ আপোনালোকৰ প্ৰায় মানে এইটো মেডিচিনৰ নাম শুনিছে চাগে। তো আৰু যিসকলে মানে নামটো শুনা নাই বা খোৱা নাই তো সেইটো কথা কৈছোঁ মই, মানে মোৰ ইমান হেৰি নাই কৰা হ'লে ৰেনোপ্লাছটো এতিয়ালৈকে মানে। তো যেতিয়া মানে মৰ্টেলিটি পাৰ্চেণ্টেজটো অলপমান মানে হেৰি দেখিছোঁ, চ' সেইটো কাৰণে মই ৰেকমেণ্ড কৰিছোঁ। মই খুৱাইছোঁ, মই ভাল ফল পাইছোঁ। আৰু মই খোৱা নাই হ'লে আমাৰ যিটো মানে হোৱাটছএপ পলিটি গ্ৰুপ আছে, চ' সেইটোত মানে দাদা দুজনে কৈছিলে যাতে এইটো খুৱাব পাৰি বুলি। চ' মই সেইটো কাৰণে ট্ৰাই কৰিছিলোঁ, জাষ্ট মানে সেইটো দিয়াৰ মানে এটা বিধান আছে। চ' সেইটো বাৰু মই ক'ম আপোনালোকক। চ' ৰেনোপ্লাষ্টিটো মানে যিটো মানে ভাইৰেল ডিচিজবিলাক থাকে চ' সেইটো কাৰণে ইউজ কৰিব পাৰি মই কৈছোঁ। আৰু কিডনী যদি প্ৰব্লেম হয় তো কিডনী প্ৰব্লেমৰ কাৰণে ভাল, প্ৰায় মানে এণ্টিবায়'টিকৰ লগৰে হয়। এণ্টিবায়'টিক যিটো আমি এণ্টিবায়'টিক হিচাপে ব্যৱহাৰ কৰোঁ চ' সেইটো এণ্টিবায়'টিকে হয়। আৰু চিআৰডি প্ৰব্লেম হওক বা হেৰি হওক, চ' এইটো মানে বহুতকেইটা ধৰণৰ বেমাৰৰ পৰা হাত সৰাই ৰাখিব পাৰে। আৰু IBSৰ প্ৰব্লেম হ'লে মেইনকৈ এটা মেইনটেনেঞ্চ কৰিব লাগে। ফাৰ্মৰ মানে যিবিলাক ছাইড পাল থাকে আপোনালোকে ইয়াত দেখিবলৈ পাইছে, মোৰ ফাৰ্মত ছাইড পাল লগোৱা নাই এতিয়া বৰ্তমান। আৰু যেতিয়া মানে ছাইড পাল লগাব তো প্ৰায় 1.5 ফুটমান মানে যিটো ছাইডে মানে বতাহ মাৰে ফাৰ্মত, চ' সেইটো ছাইডত লগাই থ'ব লাগে প্ৰায় মানে আপোনাৰ 18-20 দিনলৈকে। তো তেতিয়া মানে অলপমান চান্সটো কম থাকে যদি মানে বতাহত এই বেমাৰটো আহে বিশেষকৈ। চ' বতাহৰ দ্বাৰা এইটো বেমাৰ বিয়পি পৰে আৰু বতাহৰ কাৰণে ছেফটিৰ কাৰণে মানে প্ৰায় 1-1.5 ফুটমান পোৱালিবিলাকৰ গাত বতাহ নলগাকৈ চ' আপোনালোকে হেৰি কৰি থ'ব পাৰে। আৰু IBSৰ কেইটামান মেডিচিনৰ নাম ক'লোঁ আৰু, চ' মোৰ লাগিছিলে বৰ্তমান অলপমান কমাৰ নিচিনা লাগিছে। চ' মানে আছিলোঁ হ'লে আজি ভিডিঅ'টো, চ' ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব, নতুন নতুন ভিডিঅ' পাই হ'লে ছাবস্ক্ৰাইব কৰি ল'ব। কৈছে ধন্যবাদ।